নমস্কার সকলকে, মোর আন এটি ভিডিও লই আপোনালোক সকলকে স্বাগতম জানালো। আর আজি রাতিপুয়ায় পুয়ায় আমি যাব ওলাইছো। রাস্তাটো খুব বেয়া দে, বিয়াত বেয়া, আমি গাড়ি চলাব পারা নাই। তো আমি রাতিপুয়ায় যাব ওলাইছো আজি মুকালমুয়া। তো মুকালমুয়াত কিয় যাব ওলাইছো আপোনালোকে থাম্বনেলখন দেখি গমেই পাইছে। হয়, মই মুকালমুয়া যাব ওলাইছো, আজি এটা জোরণ মেকআপ আছে। তো আপোনালোকে ভিডিওটো চাই থাকক শেষলৈ, মই জোরণ মেকআপ কেনেকৈ কৰোঁ। গতিকে মাজতে স্কিপ নকৰিব, ভিডিওটো চাই থাকক। আমি এতিয়া চামতা হৈ আহি আমি জাগ্ৰা হৈ সোমালোঁ। এই জাগ্ৰা হৈ সোমোৱা ৰাস্তাটো অকণমান বেয়া, কিমান বেয়া জানো। আজি পম্পীৰ জোৰণ। তো পম্পী, তোমাৰ ওচৰ চাপি আছোঁ আমি, অকণমান সময়ৰ পিছতে আমি তোমাৰ ওচৰ পামগৈ। এতিয়ালৈকে এতিয়া এৰিছোঁ আৰু আমি কইনাৰ ওচৰ পালে আমি ভিডিঅ' বনাম। সিহঁতে বৰ ধুনীয়া কলপাতীয়া পিঠা পায় দাদাৰ তাতে, নলবাৰী গৰ্ডনৰ এখিনিতে পাব, গৰ্ডন নাখিনি, অঁ গৰ্ডনৰ ওচৰতে। তো ৰাতিপুৱা এনেকৈ কলপাতীয়া পিঠা ওলায়, কলপাতীয়া পিঠা বনায়। তো আমি যেতিয়া মানে ৰাতিপুৱা আহোঁ, ৰাতিপুৱা আহিলে দাদাৰ তাতে আমি পিঠা খাওঁ। তো আজিও মানে মহিলাৰ মিলে পাই গ'লোঁ কথা। তো এতিয়া আমি পিঠা চাহ খাই কামৰ ফালে যাম আৰু। তো আহি পালোঁ পম্পীৰ ঘৰ। পম্পী, কি খবৰ? হে, পুৰা বিয়া বিয়া লাগি গৈছে ন? তো আজি পম্পীৰ জোৰণ। আৰু মই তেতিয়া পুৰা কৈ আছিলোঁ যে পম্পীৰ আজি জোৰণৰ মেকআপ আছে। তো এয়াই হৈছে পম্পী। তো পম্পীৰ আমি ঘৰ পালোঁ এতিয়া। এতিয়া আমি ভিতৰত প্ৰৱেশ কৰা নাই, কৰিম এতিয়া আমি বাকী মেকআপ চেকআপখিনি ওলাই লওঁ গাড়ীৰ পৰা। তো বিয়াৰ শুভকামনা থাকিল, মানে জোৰণ শুভকামনা, বিয়াটো কালি বাৰু। বেলেগ ভিডিও বনাই নাথাকো, এতিয়া মই মেকআপত লাগে। তো এতিয়া মেকআপ ষ্টাৰ্ট দিম। তো আৰু বাকীখিনি মই মেকআপৰ পিছত, সম্পূৰ্ণ বস্তু হোৱাৰ পিছত ভিডিঅ'টো এতিয়া এৰিছোঁ। আৰু চিমি কাপোৰ জাপি আছে। মেকআপটো মই কমপ্লিট কৰিলোঁ আৰু এতিয়া ভণ্টি হেয়াৰ ষ্টাইলখিনি কৰি আছে হেয়াৰ কামখিনি। তো মেকআপ বহুত বিশেষ কৰা নাই, একদম মেকআপ আছোঁ, যিহেতু দিনৰ মেকআপ যোৱা নাই। পম্পী, কি ক'বা, কি ক'বা, আজি জোৰণ তোমাৰ, গতিকে অলপ কেনেকুৱা লাগি আছে? বেয়া লাগি আছে ন? অবভিয়াছলি বেয়াই লাগিব। তো জোৰণ মেকআপ কমপ্লিট আৰু এতিয়া দুটামান ফটো তুলিবলৈ আমি অকণমান বাহিৰত ওলাই আহিছোঁ। পম্পী, কেনেকুৱা পাইছে মেকআপটো? হে, ভাল লাগিছে ন? অঁ, থেংক ইউ। আকৌ আৰু অহাকালি আকৌ ব্ৰাইডেল মেকআপটো হ'ব, গতিকে সেই ব্ৰাইডেল মেকআপটো যদি পাৰোঁ সম্ভৱ হয় মই আপলোড কৰিম, আপোনালোকে চাই থাকিব।
তো মেকআপ কমপ্লিট, এতিয়া আমি ঘর যাব আর আর অহাকালি আহিম ব্রাইডাল মেকআপর কারণে। তো পম্পি বাই বাই এতিয়া।